আৰু পুনৰ এবাৰ আমি কেলেংকাৰী খবৰলৈ আহিছো। আমি ইতিমধ্যে জনাই গৈছো যে পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগত কেনেধৰণৰ কেলেংকাৰী সংঘটিত হ'ল, যি নিযুক্তি প্ৰক্ৰিয়া সেই নিযুক্তি প্ৰক্ৰিয়াই উদঙাই দিলে, আচলতে কেনেধৰণে এই যি কেলেংকাৰী সেই কেলেংকাৰী সংঘটিত হৈছে, কাৰণ পঞ্চায়তৰ গ্ৰামোন্নয়নৰ নিযুক্তিত কেলেংকাৰী কথা ইতিমধ্যে সবিশেষ খবৰ আমি লৈ আহিছো। আমি দেখুৱাই গৈছো এখন নিযুক্তি যি তালিকা, সেই নিযুক্তি তালিকাখনত দেখিবলৈ পোৱা গৈছে মন্ত্ৰী নৱ কুমাৰ দলৈৰ আত্মীয়ই পাইছে নিযুক্তি, বিশেষকৈ মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ভাই বৈৰেকক নিযুক্তি দিয়া হৈছে। অৰ্থাৎ বিজেপিৰ নেতা পালি নেতা সকলোৰে আত্মীয় স্বজনে লাভ কৰিছে চাকৰি, গতিকে এয়া এই মুহূৰ্তত বিভিন্ন ঠাইত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে। সেই সন্দৰ্ভত আমি জনাইছোঁ মন্ত্ৰী নৱ কুমাৰ দলে আত্মীয় পাইছে নিযুক্তি আৰু বিশেষকৈ ঢকুৱাখানাত 100 প্ৰাৰ্থী নিযুক্তি লাভ কৰা দেখিবলৈ পোৱা গৈছে। কিন্তু গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত যে যি সময়তে আচলতে এই পৰীক্ষা অনুষ্ঠিত হৈছিল সেই সময়ত যথেষ্ট বিসংগতিৰ সৃষ্টি হৈছিল আৰু সেই সময়ছোৱাত দেখিবলৈ পোৱা গৈছিল যে যথেষ্ট বিসংগতি যথেষ্ট খেলিমেলিৰ সৃষ্টি হৈছিল। কিন্তু তাৰ পাছত তদন্ত ঘোষণা কৰা হ'ল, কিন্তু সেয়া ফুটুকাৰ ফেন। পৰৱৰ্তী সময়ত যিখন নিযুক্তি তালিকা আহিল সেই নিযুক্তি তালিকাখনত দেখিবলৈ পোৱা গ'ল যে বিজেপিৰ নেতা পালি নেতাই নিযুক্তি লাভ কৰিলে। অৰ্থাৎ কংগ্ৰেছৰ দুৰ্নীতিৰ বিৰুদ্ধে সততে সৰব হোৱা মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে এতিয়া নিজৰ চৰকাৰৰ এই দুৰ্নীতি নিৰপেক্ষ তদন্ত কৰিবনে, সেয়া হৈছে আজিৰ দিনটোত সবাতোকৈ গুৰুত্বপূৰ্ণ প্ৰশ্ন। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ নিযুক্তিত ভয়ংকৰ দুৰ্নীতি। পৰীক্ষাৰ ফলাফলৰ তালিকাত মন্ত্ৰী নৱ কুমাৰ দলৈৰ পৰিয়াল আত্মীয়ৰ নাম অন্তৰ্ভুক্ত হৈ আছে। ৰহস্যজনকভাৱে PNRDৰ নিযুক্তি তালিকাত আহিল মন্ত্ৰী নৱ কুমাৰ দলৈ গাড়ী চালকৰ পত্নীৰ নামো। আৰু কেৱল ইমানেই নহয়, পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ লিখিত পৰীক্ষাত নিৰ্বাচিত হৈছে ঢকুৱাখানা সমষ্টিত 100ৰো অধিক প্ৰাৰ্থী। আৰু ইফালে পঞ্চায়ত আৰু গ্ৰামোন্নয়নৰ নিযুক্তিক লৈ অসন্তুষ্টি প্ৰকাশ বিৰোধী দলপতি দেৱব্ৰত শইকীয়া। স্বচ্ছতাৰ কথা কোৱা সোণোৱাল চৰকাৰৰ দলীয় নেতা কৰ্মীৰ পত্নীক সংস্থাপন দিয়াৰ অভিযোগ উত্থাপন কৰিছে দেৱব্ৰত শইকীয়া। পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগৰ বিভিন্ন পদৰ বাবে যোৱা সময়ছোৱাত চৰকাৰে এটা ইণ্টাৰভিউ ব্যৱস্থা কৰিছিল আৰু এই ইণ্টাৰভিউ এটা যে স্বচ্ছভাৱে হোৱা নাই সেই কথালৈ সেই সময়ত প্ৰতিবাদ উঠিছিল আৰু তাৰ ফলত গুৱাহাটী হাইকোৰ্টত এটা কেছ দিছিলে বিভিন্ন পক্ষই। এতিয়া এই নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত আজি 1-2 দিনৰ ভিতৰতে এখন নিৰ্বাচিত প্ৰাৰ্থীৰ তালিকা তেখেতসকলে দিছে, কিন্তু এইখিনি সময়ত হাইকোৰ্টত কেছ হৈ থকাৰ কাৰণে অসমৰ কেইবাখনো জিলাত এই পৰীক্ষা পতাৰ সময়ত বেমেজালি হৈছিল বুলি CID ৰিপৰ্ট এটা ইতিমধ্যে গৈছে। সেই গতিকে চৰকাৰৰ বাবে উচিত কথা আছিল, তেওঁলোকে সদায় স্বচ্ছতাৰ কথা কৈ থাকে সোণোৱাল ডাঙৰীয়াই, সেই গতিকে তেখেতসকলে পুনৰ পৰীক্ষা পতাৰ ব্যৱস্থা কৰিব লাগিছিল, কিন্তু সেইটো নকৰি পেলাই তেখেতসকলে যিটো তেওঁলোকৰ নিজৰ যিসকল দলীয় কৰ্মী তেওঁলোকক সংস্থাপন দিব বিচাৰে সেইবাবে তেওঁলোকে হাইকোৰ্টত CID নিযুক্তি প্ৰক্ৰিয়াত খেলিমেলি হোৱা হৈছে বুলি কোৱাৰ পিছতো নলবাৰী আৰু অন্যান্য বিভিন্ন জিলাত তেওঁলোকৰ নেতা আৰু নেতাৰ পত্নীসকলক চাকৰি দিয়াৰ ব্যৱস্থা কৰিছে, ইয়াৰ মই প্ৰতিবাদ কৰিছোঁ। এইদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে আৰু দেখিবলৈ পোৱা গৈছে ৰাজনীতিৰ লগত যিসকল জড়িত তেখেতসকলেহে আচলতে পেট ভাত ভৰিছে আৰু তেখেতসকলে আচলতে কি পাইছে নিযুক্তি লাভ কৰিছে। এতিয়া আমি যদি এই PNRD যিখন আচলতে লিষ্ট, সেই লিষ্টখন যদি চাবলৈ যাওঁ, 99% মানুহৰ BJP দলৰ লগত লিংক আছে আৰু তেওঁলোকৰ যদি আমি চেষ্টা কৰি আছোঁ, আমি গোটেই ডাটাখিনি ল'বলৈ চেষ্টা কৰিছোঁ আৰু খুব সোনকালে আমি উচ্চতম ন্যায়ালয়ত এটা আমি কি কৰিম আচলতে আবেদন কৰিম বা গোচৰ ৰুজু কৰিম যে পূৰ্বতে যিহেতু পৰীক্ষা সম্পৰ্কত আমি বহুখিনি তথ্য কি কৰিছিলোঁ প্ৰদান কৰিছিলোঁ, আমি সংবাদ মাধ্যমৰ জৰিয়তে প্ৰদান কৰিছিলোঁ আৰু অসমৰ মুখ্যমন্ত্ৰীকো আমি প্ৰদান কৰিছিলোঁ, আনকি পৰীক্ষা হোৱা যি প্ৰচেছ মোবাইল লৈ আপোনালোকে পৰীক্ষা দি আছে আৰু সেই মোবাইলৰ ভিডিঅ' আমি কি কৰিছিলোঁ ৰাজহুৱা কৰিছিলোঁ। আৰু এইদৰে প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে। আমি জনাই গৈছোঁ যে কেনেধৰণে এতিয়া এই কেলেংকাৰী আৰু এই কেলেংকাৰী সংঘটিত হৈছে, নিযুক্তি কেলেংকাৰী PNRDত সংঘটিত হৈছে, লাখ লাখ নিবনুৱাক প্ৰবঞ্চনা কৰি পুনৰ এবাৰ এইখন চৰকাৰে এই কাণ্ড সংঘটিত কৰিছে আৰু এতিয়া এইখিনিতে আন এক প্ৰশ্ন উত্থাপন কৰিব পাৰি যে যি সময়ত আচলতে বিভিন্ন ধৰণৰ অভিযোগ, কাৰণ কংগ্ৰেছে এনেধৰণৰ কেলেংকাৰী সংঘটিত কৰাৰ, দুৰ্নীতি সংঘটিত কৰাৰ কথা তথ্য সহকাৰে ওলাই আছে, ঠিক তেনে সময়তে এইখন চৰকাৰেও যেন তেনে পথেৰে বাদ বুলিছে সেয়া এতিয়া উল্লেখ কৰিব পাৰি। আৰু আমি জনাই গৈছোঁ যে কেনেধৰণৰ প্ৰতিক্ৰিয়া এতিয়া সৃষ্টি হৈছে, সৰ্বতে প্ৰতিক্ৰিয়া সৃষ্টি হৈছে, কাৰণ লাখ লাখকৈ নিবনুৱাক প্ৰবঞ্চনা কৰা হৈছে আৰু নিযুক্তি প্ৰক্ৰিয়াৰ যি কেলেংকাৰী, আমি পুনৰবাৰ জনাওঁ যে যি সময়ত সেই পৰীক্ষা অনুষ্ঠিত হৈছিল সেই সময়ত বিভিন্ন বেমেজালিৰ সৃষ্টি হৈছে, বিসংগতিৰ সৃষ্টি হৈছিল, এক হুলস্থুলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছিল আৰু দেখিবলৈ পোৱা গৈছিল যে মোবাইল লৈ পৰীক্ষা হলত বহিছিল আৰু তাৰ পাছতে অভিযোগ উত্থাপন হোৱাৰ পাছত সেই মুহূৰ্তত আৰক্ষী গৈ ঘটনাস্থলীত উপস্থিত হৈছিল, সংঘাতৰ সৃষ্টি হৈছিল। গতিকে এনেধৰণৰ যিমানবোৰ ঘটনা সেই সময়ছোৱাত সংঘটিত হৈছিল তাৰ পাছতে তদন্তৰ নিৰ্দেশ দিয়া হৈছিল, CID তদন্তৰ নিৰ্দেশ দিয়া হৈছিল। গতিকে তদন্ত চলি থকাৰ সময়তে আৰু লোকসভা নিৰ্বাচনৰ পূৰ্বে এই যিখন নিযুক্তি তালিকা ইতিমধ্যে প্ৰকাশ পাইছে, সেই নিযুক্তি তালিকাখনে এতিয়া সৰ্বতে প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে, কাৰণ এই তালিকাখনত যিসকল প্ৰবঞ্চনা হোৱা লাখ লাখ নিবনুৱা আছে সেইসকল যুৱকৰ তাত নাম নাই আৰু যিসকল দেখিবলৈ পোৱা গৈছে আত্মীয় স্বজন আছে, আমি জনাই গৈছোঁ যে
বিভিন্নজন বিজেপি নেতা পালি নেতাৰ আত্মীয় স্বজনৰ লগতে ওচৰ চুবুৰীয়া সকলোৱে যেন চাকৰি পাইছে এই পঞ্চায়ত গ্ৰামোন্নয়ন বিভাগটোত গতিকে এতিয়া দেখিবলৈ পোৱা গৈছে যে এইখন যিখন তালিকা সেই তালিকাখনক লৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে নলবাৰীতো আমি দেখুৱাইছিলোঁ যে নলবাৰীতো বিশেষভাৱে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বিভিন্নজনে প্ৰতিক্ৰিয়া তেওঁলোকে জনাইছে সংবাদ মাধ্যমৰ আগত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে সমান্তৰালভাৱে আমি যদি ঢকুৱাখনাৰ প্ৰসংগ উত্থাপন কৰোঁ ঢকুৱাখনাটো দেখিবলৈ পোৱা গৈছে যে বিভিন্নজনে প্ৰতিক্ৰিয়া তেওঁলোকে জনাইছে সংবাদ মাধ্যমৰ আগত আৰু সৰ্বতে এতিয়া প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে ঢকুৱাখানা সমষ্টিত শতাধিকক নিযুক্তি প্ৰদান কৰা হৈছে আৰু এই সন্দৰ্ভত আমাৰ সাংবাদিকে গ্ৰাউণ্ডজৰ ৰিপৰ্ট জনাই আহিছে আমি এই মুহূৰ্তত সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক লখিমপুৰ সাংবাদিক সঞ্জীৱৰ সৈতে গতিকে আমাক সঞ্জীৱে আৰু অধিক খবৰ এই মুহূৰ্তত জনাব সঞ্জীৱ দেখিবলৈ পোৱা গৈছে এতিয়া এক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু যেনেধৰণৰ আচলতে এখন তালিকা ওলাল তাকে লৈ যি এই তালিকাখনক লৈ সৰ্বতে যি প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে সেই সন্দৰ্ভত আমি আপোনাৰ পৰা জানিব বিচাৰিম লখিমপুৰবাসীয়ে কেনেধৰণৰ প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তীব্র প্রতিক্রিয়া সৃষ্টি হয়েছে লক্ষিমপুরবাসীর মাজত যেহেতু লক্ষিমপুর বা বহু হাজার যবনুয়া আছিল শিক্ষিত নিবনুয়া বহু আশা করে পরীক্ষাত অবতীর্ণ হয়েছিল সেই চাকরির কারণে যেটা নাকি শেহতাকে সেই তালিকাখান প্রকাশ পালে তাত যেটা দেখবলে পালে যে বিজেপি অঙহী ভঙ্গী বা মন্ত্রীর অঙহী ভঙ্গীয় কেবল চাকরি পালে তেতিয়া তীব্র প্রতিক্রিয়া সৃষ্টি হয়েছে মূলত যথেষ্ট সংখ্যক শিক্ষিত নিবনুয়া আছে নিজের প্রতিক্রিয়া ব্যক্ত করব কিন্তু পাপড়ি প্রথমেই কোম যখন সরকারে প্রতিশ্রুতি দিছিল স্বচ্ছ আর নিকা প্রশাসন রাইজক প্রদান করা যখন সরকার নাকি এবার দুবার নহয় প্রতিখন সভাতে কৈ থাকে যে দুর্নীতির ক্ষেত্রে শূন্য সহনশীলতা অবলম্বন করার কথা কৈ থাকে কিন্তু সেইখন সরকার দিনত কি হল এয়া তাকে লৈ সকলে আশ্চর্য প্রকাশ করেছে আর কৈছে যে সকলো এটা মিছলিয়া বুলিয়ে সকলে একে কথা কব বিচাৰে যি আহে শাসনলে যি আহে গাদিলে গাদিত যি বহে সকলে মিছা কথা কয় মোৰ লগত প্রতিক্রিয়া প্রকাশের কারণে যথেষ্ট সংখ্যক যুবক আছে মই পুনে পুনে জানিবলৈ যাম কি প্রতিক্রিয়া ব্যক্ত করব আপনার দেখি যে গ্রামোন্নয়ন মন্ত্রী আপনার নবকুমার দলে নেতৃত্ব যি দুর্নীতি করেছে আমি আমি ধিক্ষা দিচ্ছে আমি সরকার যি মাননীয় মুখ্যমন্ত্রীগুলিয়ে যি কথা কয় যে দুর্নীতি দুর্নীতি বোলে হব নিদিয়ে আর দেখা পাইছে যে এই গ্রামোন্নয়ন মন্ত্রী নেতৃত্ব আর সম্পূর্ণরূপে দুর্নীতি হয়েছে আমি অতি সোকালে তদন্ত একটা দাবি জানাইছো যে উচিত তদন্ত হব লাগে ইয়ার উপর যে যখন চাকরি পাইছে অতি সোকালে কেনেকৈ ধৰণৰ চাকৰি পালে কি ধৰণৰ পালে দাবী এটা উচিত তদন্ত আমি বিচাৰিছোঁ আমি আমি অসম চৰকাৰক আৰু গ্ৰামোন্নয়ন মন্ত্ৰী নবকুমাৰ দলক আমি ধিক্কাৰ জনাইছোঁ পোনপ্ৰথমে তেখেতসকলে যিটো এইটো দুৰ্নীতি কৰি তেখেতসকলে যিটো সকলো পৰিয়ালৰ চাকৰি দিয়াইছে নবকুমাৰ দলে গতিকে আমাৰ পিনৰ পৰা এটাই দাবী জনাইছোঁ আমি শিক্ষিত যুৱক হিচাপে বা অসমৰ এজন যুৱক হিচাপে মই এইটোৱে জনাব বিচাৰিছোঁ যে অতি সোনকালে তেখেতৰ এই যিটো এপইণ্টমেণ্টৰ প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো অতি সোনকালে এটা তদন্ত হওক হাইকোৰ্ট সুপ্ৰিম কোৰ্ট পৰ্যন্ত বা হাইকোৰ্ট পৰ্যন্ত এটা তদন্তৰ কাৰণে যাব লাগে আৰু উচিত এটা তদন্ত কৰি এই যিসকল দোষীয়ে পইচা লেনদেন কৰি পইচা চাকৰি লৈছে বুলি ইতিমধ্যে ওলাইছে সেই তেখেতসকলৰ ওপৰত এটা উচিত তদন্ত কৰিব লাগে আৰু জেললৈ হাজতলৈ পঠিওৱা এটা প্ৰক্ৰিয়া আৰম্ভ কৰিব লাগে কি ক'ব হয় আমি অসম জাতীয়তাবাদী প্ৰথম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে তেওঁলোকে বিজেপি চৰকাৰক আমি ধিক্কাৰ দিছোঁ গ্ৰামোন্নয়ন বিভাগ উন্নয়নত যি মানে দুৰ্নীতি হৈ আছে নবকুমাৰ দলে তেওঁলোকৰ নেতা পালি নেতাই যি তেওঁলোকৰ ভিতৰ চোৱাত চাকৰি লোৱা এটা যি কেলেংকাৰী ওলাইছে তাত উচিত এটা তদন্ত হ'ব লাগে আৰু যিসকল সুযোগ্য প্ৰাৰ্থীয়ে তেওঁলোকে চাকৰিৰ পৰা বঞ্চিত হৈছে যি যিসকলে ঘোচ দি তেওঁসকলে যি চাকৰি লৈছে তেওঁলোকক আমি সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াক আমি এটাই অনুৰোধ জনাইছোঁ তেওঁ অতি শীঘ্ৰে এটা আইনীয় প্ৰক্ৰিয়ালৈ নি নবকুমাৰ দলে যিসকল পালি নেতা তেওঁলোকে বিজেপি চৰকাৰৰ কাৰণে যি মানে স্বচ্ছ কথা কয় নিকা কথা কয় তেওঁলোকে দুৰ্নীতিমুক্ত কয় কিন্তু তেওঁলোকৰ ভিতৰৰ আচলতে অতি কেলেংকাৰী হৈ আছে সেইকাৰণে আমি সৰ্বানন্দ সোণোৱালক আমি অতি শীঘ্ৰে এই বিষয়লৈ এটা হস্তক্ষেপ কৰি এটা উচিত তদন্ত দিবলৈ হয় বাবু এনেদৰে এটা সৰ্বত্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে আৰু এটা কথা এইখনতে ক'ব লাগিব যে কংগ্ৰেছৰ দিনত আছিলে টকা লৈ চাকৰি দিয়া এতিয়া হ'ল মন্ত্ৰী বিধায়কৰ অঙহী বংহীক চাকৰি প্ৰথমতে দিয়া তাৰপিছত যদি বাচি থাকে তেতিয়াহ'লে কাৰোবাৰ পৰা টকা লৈ চাকৰি দিয়া সেই এতিয়া পৰম্পৰা আৰম্ভ কৰিছে এইখন চৰকাৰে যিখন চৰকাৰে মই পুনৰ ক'ম যে স্বচ্ছ আৰু নিকা প্ৰশাসন ৰাইজক দিয়াৰ কথা কৈ থাকে দুৰ্নীতিৰ ক্ষেত্ৰত শূন্য সহনশীলতাৰ কথা কৈ থাকে এতিয়া সৰ্বত্ৰ প্ৰতিক্ৰিয়া সৃষ্টি হৈছে লখিমপুৰত আৰু এনেদৰে যিসকল শিক্ষিত নিবনুৱা আছে তেওঁলোক ওলাই আহিছে তেওঁলোকে সজোৰে এটা কথা দাবী জনাব বিচাৰে যে নির্বাচন যে চাকরি নিযুক্তি প্রক্রিয়া হল তা উচ্চ পর্যায়ে তদন্ত হোক আর যদি সম্ভব হয় মুখ্যমন্ত্রী সর্বানন্দ সোণোৱালে এবারে হলেও আকৌ প্রমাণ করক যে সচাকে সরকার এখন নিকা অবস্থা আছে আর তাকে করবলে হলে পুনের পরীক্ষা অনুষ্ঠিত করে পুনের নিযুক্তি দিব লাগবে আর এইখানে নিযুক্তি রদ করব লাগবে সকলে দাবি জানা আছে ধন্যবাদ জানাইছো সঞ্জীৱ লাহন সঞ্জীৱ লাহন ইতিমধ্যে আমাক জানাইছে আর ইতিমধ্যে সর্বতে প্রতিক্রিয়ার সৃষ্টি হয়েছে লক্ষিমপুরবাসী রাইজও প্রতিক্রিয়া ব্যক্ত করেছে ঠিক তেনেধরণে আমি জানাই গৈছিলো যে নলবাৰীতো যথেষ্ট প্রতিক্রিয়ার সৃষ্টি হয়েছে প্রতিক্রিয়া ব্যক্ত করেছে সংবাদ মাধ্যমৰ আগত আৰু যি দৰ দামৰ প্ৰসংগ এতিয়া উত্থাপন হৈছে যে
ধন দি চাকৰি লোৱা। গতিকে এই প্ৰসংগ এতিয়া উত্থাপন হৈছে, অৰ্থাৎ নিযুক্তি কেলেংকাৰী পি এন আৰ ডিত। গতিকে এই নিযুক্তি কেলেংকাৰীক লৈ এতিয়া সৰ্বতে প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে।